গুড ইভিনিং আজি মই আবেলি এই ভিডিওটো স্টার্ট কৰিছোঁ আৰু বহুদিন ভিডিও দিব পৰা নাই আজি তাতে ভিডিও এটা দিওঁ বুলি লৈছোঁ আৰু আজি এনেকে ওলাই আহিছিলোঁ অকণমান এই টিভি টাৱাৰ ফালে তাতে ৰাস্তাতে এখন সৰু হোটেল পালোঁ আৰু কলিতা ফাষ্টফুড নামটো তাতে অকণমান সোমালোঁ এহেঁতেও কিবা খাওঁ বুলি কৈছে চাওকচোন আৰু কিনো পাই খাওঁ বুলি লৈছোঁ আৰু ভালনে কেনেকুৱা বঢ়িয়া মজা খুব টেষ্ট পাইছে সিহঁতে খাই মলাই মমটো আৰু বাকী অৰ্ডাৰ কৰিছোঁ চাওঁচোন সেইখিনি বা কেনেকুৱা লাগে পকোৰা অৰ্ডাৰ দিয়কচোন প্লেটে দি দিলে হ'ল প্লেট এই নিদিলে হ'ব গৰম কৰি নালাগে নালাগে মোৰ অলপ অসুবিধা হৈ আছিল কাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ আৰু এতিয়া মই আকৌ কণ্টিনিউ কৰিম ভিডিঅ' দিবৰ কাৰণে আপোনালোকক এনেকৈ ভিডিঅ' দি থাকিব পাৰিলে মোৰ মনটো ভাল লাগে আৰু আপোনালোকে চাব মোৰ ভিডিঅ'টো শেষলৈকে সেয়া ষ্টীম মমো আহি গ'ল সেয়া ষ্টীম মমটো যে খাই যাওঁ তেনেকুৱানো লাগে চাওমিন চব খাইছো চব চব খাইছে বাকী নাই ষ্টীম মমো চাও চিকেন পকোড়া চাহ চুপ উফ চব খাইছো ন ইহঁত দুইটাই এয়া খাই ফিনিচিং দিছে আৰু চব খালে চাওমিন পকোৰা মমো ষ্টীম মমো মলাই মমো চাহ চুপ একদম একো এৰা নাই আৰু দেই এয়া দাদাহঁতৰ দোকানতে খালোঁ বিৰাট টেষ্টি খাই বহুত ভাল পালোঁ সকলো আহিব টিভি টাৱাৰতে আছে দোকানখন আৰু বৰ ধুনীয়া টেষ্ট বনাইছে খাই কিন্তু খুব ভাল পালোঁ আৰু দেই আপুনিয়ে নেকি মানে অঁ এয়া কাৰিকৰ তেওঁ বৰ ধুনীয়া বনাইছে এয়া অনাৰ হয় এওঁলোক অঁ আৰু ওচৰৰে এয়া খাই কিন্তু খুব ভাল পালোঁ আমি টেষ্টি দোকানখনৰ নাম হ'ল কলিতা ফাষ্টফুড আৰু ইয়াতে সকলো ধৰণৰে বস্তু পোৱা যায় আৰু আহিব আপোনালোকে ধুনীয়াকৈ খাই যাব পাৰিব ঘৰলৈ আহি এয়া সেই দুষ্ট বেটু অকলে থৈ গ'লো কাৰণে খং এতিয়া একদম ওচৰত বহি এয়া উৎপাত কৰি আছে আৰু এইটো দেখা পাইছেনে এইটো তাৰ মেডিচিন আনিলোঁ বেটুৰ আৰু তাৰ অকণ অকণ মানে ওকণি হৈছে গাত মাজে মাজে এটা দুটা ওলায় সেইকাৰণে তাৰ কাৰণে মেডিচিন আনিলোঁ এইটো তো তাক লগাব লাগিব লগাই দিলে মানে তাৰ ওকণিবোৰ যাব আৰু এইটো এটা দিছে
দেখিছেনে এটো হল অকমান তার স্কিনৰ প্ৰবলেম হৈছে স্কিনৰ প্ৰবলেম হোৱাৰ কাৰণে এটো এটা মেডিসিন দিছে এটো লগালে তার ভাল হ'ব আৰু এটা শ্যাম্পু দিছে শ্যাম্পুটো দেখাও এয়া এটো শ্যাম্পু শ্যাম্পুটো দি ধুৱালে মানে কোনিবোৰ থাকে ইমান দাম মেডিসিন কিটার তাকে ভাবিছো বাপৰে এটো দেখিছে 145 এ শ্যাম্পুটো দাম তাৰ পিছত এইটো এটা মেডিসিন দিছে এটোৰ দাম হল 180 এটো স্কিনৰ প্ৰবলেমৰ কাৰণে দিছে এটো এটা আৰু এটো হল অকনি যাবৰ কাৰণে এটা পুক হয় হেতৰ গাত এটো হল দাম 450 এটো লগাব লাগিব আজি তাৰ মেডিসিন আনিলো এনেকৈ আৰু এয়া এতিয়া ইয়া খেলি আছে এতিয়া খেলি আছে মানে ইয়া চেলেকি আছে আৰু বহুদিন ভিডিঅ' দিয়াও নাই গতিকে আজি ভিডিঅ'টো আপোনালোকে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাব আজিলৈ এৰিছোঁ ধন্যবাদ